অসমৰ বানপানী এতিয়া শুকালে আশ্ৰয় শিবিৰৰ পৰা মানুহবোৰ ক্ৰমাৎ আঁতৰি গ'ল এনে সময়ত অসমৰ বান পৰিস্থিতি অধ্যয়ন কৰিবলৈ কাইলৈ অসমলৈ আহিব নৰেন্দ্ৰ মোদী বান যিহেতু নাই সেয়েহে প্ৰধানমন্ত্ৰীয়ে হেলিকপ্টাৰ যোগে বান পৰিৱেশ বুজ ল'বলৈ চেষ্টা চলায় 10 বজাত বিশেষ বিমানেৰে বৰজাৰত উপস্থিত হ'বহি প্ৰধানমন্ত্ৰী বৰজাৰৰ পৰা হেলিকপ্টাৰেৰে প্ৰধানমন্ত্ৰী আহিব খানাপাৰালৈ পুৱা 10:30 বজাৰ পৰা ষ্টাফ কলেজত কেইবাখনো সভাত অংশগ্ৰহণ কৰিব মোদীয়ে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীৰে বৈঠক হ'ব প্ৰধানমন্ত্ৰী বান বিধ্বস্ত জিলাৰ উপায়ুক্ত সকলো থাকিব প্ৰধানমন্ত্ৰীৰ সভাত মোদীৰ বাবে সৰু সজাইত বিশেষ হেলিপেডৰ ব্যৱস্থা প্ৰধানমন্ত্ৰীৰ আগমনক লৈ নিৰাপত্তা ব্যৱস্থা কটকটীয়া তেখেতে এয়াৰপোৰ্টৰ পৰা পোনে পোনে এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজত আহিব তেখেতে আহি পেলাই অসম চৰকাৰৰ বিষয়াবৰ্গ আৰু মন্ত্ৰীসভাৰ সৈতে আলাপ আলোচনা কৰিব তাৰ পিছত আমাৰ এখন বিধায়িনী দলৰ বৈঠক তেওঁ এড্ৰেছ কৰিব তাতে আমাৰ বিজেপি BPF আৰু AGPৰ এখন যৌথ বিধায়িনী বৈঠকত তেওঁ সম্বোধন কৰিব তাৰপিছত তেখেত উভতি যাব কাইলৈ দিনটো অসমবাসীৰ বাবে তাৎপৰ্যপূৰ্ণ দিন হ'ব অসমৰ বানপীড়িতক এপইচাও ধন নিদি গুজৰাটক 500 কোটি টকা দি ইতিমধ্যে মোদী সমালোচনাৰ কাৰণ হৈ পৰিছে এনে অৱস্থাত প্ৰধানমন্ত্ৰীয়ে অসমৰ বাবে কিমান টকা দিব সেয়া লক্ষণীয় বিষয় হ'ব ব্যুৰো ৰিপৰ্ট আসাম টক